এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ একজামিনেশ্যনৰ ইতিমধ্যে অনলাইন আবেদন আৰম্ভ হৈছে আজিৰ এইটো ভিতৰত আপোনালোকে ঘৰতে বহি কিদৰে অনলাইন আবেদন কৰিব পাৰিব সবিশেষ দেখুৱাই দিম প্ৰথম প্ৰথম আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া লিংকটো অ'পেন কৰক আজি ইতিমধ্যে এ পি এছ চি চি চিৰ টু থাউজেণ্ড টুৱেণ্টি টু ৰিজাল্টটো ঘোষণা হৈছে ৰিজাল্ট চৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ এতিয়া আপোনালোকে কি কৰিব প্ৰথমতে আপোনালোকে ডিক্লেৰেশ্যন ফৰ্ম এইখন আপোনালোকে ডাউনলোড কৰিব লাগিব ডাইৰেক্ট লিংকটো মই ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ সেই লিংকত গৈ পেলাই আপোনালোকে যিখন ফেমিলি নমছ ইন ডিক্লেৰেশ্যন ফৰ্ম এ আছে সেইখন আপোনালোকে ডাউনলোড কৰি ল'ব প্ৰথম প্ৰথম আপোনালোকে সেই ফৰ্মখন ডাউনলোড কৰি ফিল আপ কৰি ল'ব যিহেতু অনলাইন পেমেণ্ট কৰিবৰ সময়ত সেই ফৰ্মখন আপোনালোকৰ আপলোড কৰিব লাগিব ঠিক আছে এইদৰে আপোনালোকে অতি সহজতে ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব ডিক্লেৰেশ্যন ফৰ্ম এখন ইয়াত আপোনালোকে গোটেইখিনি ডিটেইলছ ফিল আপ কৰি পেলাই এপ্লিকেণ্ট চিগনেচাৰ কৰি পেলাই স্কেন কৰি ৰাখিব যিহেতু এইখন আপোনালোকে আপলোড কৰিব লাগিব এতিয়া কি কৰিব চাওক অনলাইনটো কি কেনেদৰে কৰিব পাৰিব সেইটো মই দেখুৱাই দিছোঁ ষ্টেপ বাই ষ্টেপ আপোনালোকে এ পি এছ চি ডট এন আই চি ডট ইন বুলি আপোনালোকে যিকোনো এটা ব্ৰাউজৰ ছাৰ্চ কৰক চাৰ্চ কৰাৰ পাছত এ পি এছ চিৰ যিটো অফিচিয়েল ৱেবছাইট সেইটো আপোনালোকৰ খোল খাব অলপ নলেজ ফলডাৰ কৰিব তাৰপৰা তাৰপিছত আপোনালোকে দেখিবলৈ পাব লেটেষ্ট ৰিকুইটমেণ্ট এডভাৰটাইজমেণ্ট তাত ক্লিক কৰিব তাৰপাছত আপোনালোকৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰীটো চিলেক্ট হৈ থাকিব টু থাউজেণ্ড টুৱেণ্টি ফ'ৰটো চিলেক্ট কৰি ল'ব টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চিলেক্ট কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব লিখিছে কম্বাইন কম্পিটিটিভ একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী লিখিছে আপোনালোকে এপ্লাই হিয়াৰ অপশ্যনটো ক্লিক কৰিব দেখিছে আপোনালোকৰ পাব্লিছ ডেটটো দিয়া হৈছে বাৰ জানুৱাৰী তাৰিখে আপোনালোকৰ পাব্লিছ হৈছে আপোনালোকৰ এপ্লাই শেষ দিন হৈছে আপোনালোকৰ ফেব্ৰুৱাৰীৰ ছয় তাৰিখ আজিৰ পৰা ইতিমধ্যে অনলাইন আবেদন আৰম্ভ হৈ গৈছে এপ্লাই হিৰাৰ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব এপ্লাই হিৰাৰ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ এপ্লাই কৰাৰ যিটো পেজ পেজটো খোল খাব এইদৰে অলপ সময় ৱেইট কৰি দিব তাৰপিছত আপোনালোকে দেখিছে এইদৰে আপোনালোকৰ খোল খাই যাব তাৰপাছত আপোনালোকে দেখিছে সোতৰ জানুৱাৰী কম্বাইন কম্পিটেটিভ একজামিনেশ্যন বুলি যিটো আছে তাত যেতিয়া আপোনালোকে ক্লিক কৰিব তেতিয়াই আপোনাৰ কম্বাইন কম্পিটেটিভ এক্সামিনেশ্যনৰ যিটো অফিচিয়েল এডভাৰটাইজমেণ্ট অফিচিয়েল এডভাৰটাইজমেণ্টটো ডাউনলোড হৈ যাব এই এডভাৰটাইজমেণ্টতে গোটেইখিনি ডিটেইলছ দিয়া আছে আপোনালোকে এপ্লাই কৰাৰ আগত এবাৰ এডভাৰটাইজমেণ্টটো ভালদৰে চাই ল'ব ইলিজিবিলিটি ক্ৰাইটেৰিয়া অনলাইন ফিজ আৰু তাৰপিছত এজৰ ওপৰত গোটেইখিনি ইয়াত ডিটেইলছত দিয়া আছে ক'ত কিমান প'ষ্ট খালী হৈছে গোটেইখিনি ইয়াত দিয়া হৈছে আপোনালোকে এবাৰ চাই ল'ব দেখিছে কম্পিটেটিভ একজাম টু থাউজেণ্ড টুৱেণ্টি থ্ৰী সম্পূৰ্ণ এভাৰটাইজমেণ্টটো ইয়াতে ইয়াৰ পৰাই আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাইৰেক্ট লিংকটো মই ডেছক্ৰিপশ্যনত দি ৰাখিম আপোনালোকৰ সুবিধাৰ্থে সেই লিংকত গৈও আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব ছয় ফেব্ৰুৱাৰীলৈকে অনলাইন আবেদন হ'ব আজিৰ পৰা আপোনালোকৰ আৰম্ভ হৈছে যিমান পাৰে সোনকালে আপোনালোকে অনলাইন আবেদনটো কৰি ল'ব তাৰপিছত দেখিছে অ'পেন কেটেগৰীৰ কাৰণে আপোনালোকৰ টু নাইণ্টি চেভেন পইণ্ট টু জিৰ' ৰুপিচ অ' বি চি এছ টি এম অ' বি চিৰ কাৰণে ওৱান নাইণ্টি চেভেন পইণ্ট টু জিৰ' বি পি এল কেণ্ডিডেটসকলৰ বাবে নাইন ফৰ্টি চেভেন পইণ্ট টু জিৰ' ৰুপিজ আপোনালোকে অনলাইন পে'মেণ্ট কৰিব লাগিব ইয়াত দিয়া আছে দে বি পি এলসকলে আপোনালোকৰ মেইল ফেমেল বুলি কথা নাই কেৱল ফৰ্টি চেভেন পইণ্ট টু জিৰ' ৰুপিজ পে'মেণ্ট কৰিলেই হৈ যাব বাকী আপোনাৰ এইজ ৰিলেক্সেশ্যনৰ ওপৰতো গোটেইখিনি ডিটেইলছ দিয়া হৈছে ইয়াত আপোনালোকে চাই ল'ব মই এপ্লাইটো কিদৰে কৰিব সেইটোৱে মই দেখুৱাই দিছোঁ আপোনালোকে এডভাৰটাইজমেণ্টটো নিজে এবাৰ চাই ল'ব যদি আপোনালোকে আগতে এ পি এছ চি যিকোনো এক্সাম দিছিলে তেতিয়া আপোনালোকে ডাইৰেক্ট লগ ইন কৰি পেলাই আপোনালোকে আবেদন কৰিব পাৰিব যদি আজিলৈকে আপোনালোকে এ পি এছ চি ৱেবছাইটত ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেনেহ'লে আপোনালোকে প্ৰথম প্ৰথম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব যদি কেনেবাকৈ ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে আগতে বা আপোনালোকৰ আগৰ চি চি ই একজাম দিয়া হওক বা আপোনালোকৰ এ পি এছ চি যিকোনো যদি এক্সাম দিছে তেতিয়া আপোনালোকে ডাইৰেক্ট লগ ইন অপশ্যনটোত গৈ পেলাই মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড মাৰি পেলাই আপোনালোকে লগ ইন কৰি ল'ব পাৰে যদি পাছৱৰ্ডটো পাহৰিছে মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থ ফিল আপ কৰি পেলাই পাছৱৰ্ডটো ফৰৱৰ্ড কৰি ল'ব পাৰিব যদি প্ৰথমবাৰ দিম বুলি ভাবিছে তেতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ বাবে দিছে প্ৰথমতে একাউণ্ট এটা ক্ৰিয়েট কৰিব লাগিব ৰেজিষ্টাৰ অপশ্যনটো ক্লিক কৰাৰ লগে লগে আপোনালোকে এই ডাটাখিনি ফিল আপ কৰিব লাগিব ইয়াত দি আছে দিছে ফুল নেম ফাডাৰ নেম মাডাৰ নেম এই ডাটাখিনি আপোনালোকে শুদ্ধকৈ ফিল আপ কৰি ল'ব লাগিব মই এইখিনি মই ফিল আপ কৰি দেখুৱাই দিছোঁ প্ৰথমতে আপোনাৰ নামটো দিব আপোনাৰ ক্লাছ টেনৰ ডকুমেণ্টত যিদৰে আছে আপোনালোকে ঠিক সেইদৰে আপোনালোকে নিজৰ নামটোও ফিল আপ কৰিব ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি পেলাই মই পুনৰ আৰম্ভণি পাত দেখুৱাই দিছোঁ ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰিব যদি আপোনালোকে প্ৰথম প্ৰথম কৰিছে তাৰপাছত আপোনালোকে ফুল নেমটো ফিল আপ কৰিব ইয়াত দিছে ইয়াত আপোনালোকে নামটো ফিল আপ কৰিব তাৰপাছত আপোনালোকৰ ফাদাৰ নেম মাদাৰ নেম এইখিনি আপোনালোকে ফিল আপ কৰিব তাৰপিছত জেণ্ডাৰটো চিলেক্ট কৰিব ইমেইল এড্ৰেছটো দিব তাৰপাছত মোবাইল নাম্বাৰ দিব মোবাইল নাম্বাৰটো আপোনালোকে শুদ্ধকৈ ফিল আপ কৰিব যিহেতু তাত এটা অ' টি পি চেণ্ড কৰা হ'ব মই মোৰ নিজৰ ডাটাখিনি ব্লাৰ কৰি ৰাখিছোঁ আপোনালোকে নিজেই আপোনালোকে যেতিয়া ফৰ্মখন ফিল আপ কৰিব তেতিয়া গম পাই যাব ক'ত কি আছে কাৰণ যদি মই ব্লাৰ কৰি নাৰাখোঁ তেতিয়া ইউটিউব গাইডলাইনছৰ অমান্য কৰা হয় তাৰপিছত দেখিছে এইদৰে আপোনালোকে ডাটাখিনি ফিল আপ কৰি ল'ব ভেজ আপোনালোকৰ চিলেক্ট ফিল আপ কৰিব গোটেইখিনি ফিল আপ কৰি ল'ব তাৰপিছত জেনেৰেট অ' টি পি কৰাৰ পাছত অ' টি পিটো ফিল আপ কৰি আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো ল'ব অতি সহজতে এইদৰে ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব পাৰিব তাৰপিছত দেখিছে ইয়ৰ ইউজাৰ ক্ৰিয়েট ছাকচেছফুলিছে মোৰ একাউণ্টটো ক্ৰিয়েট হৈ গৈছে এতিয়া মোৰ মোবাইল নাম্বাৰ পাছপৰ্ট যিটো দিছিলে আপোনালোকে সেই পাছৱৰ্ড ফিল আপ কৰি পেলাই আপোনালোকে লগ ইন কৰি ল'ব পাৰিব যদি ৰেজিষ্টাৰ কৰোঁতে কিবা অসুবিধা পায় তেওঁলোকে কমেণ্ট কৰি জনাব যিমান পাৰোঁ আমি সহায় কৰিবলৈ চেষ্টা কৰিম নেক্সটবৰ্ডটো এইদৰে অপেন হোৱাৰ পাছত প্ৰফাইল অপশ্যনটোত গৈ মাই প্ৰফাইল অপচনটো আপোনালোকে চিলেক্ট কৰি ল'ব প্ৰথম প্ৰথমতে আপোনালোকে প্ৰফাইলটো কমপ্লিট কৰি ল'ব লাগিব নিজৰ যিটো প্ৰফাইল আছে যদি আপোনালোকে আগতে আবেদন কৰি থৈছে তেতিয়া আপোনালোকৰ প্ৰফাইল আপডেট নকৰিলেও হ'ব যদি আপোনালোকৰ প্ৰফাইল আপডেট কৰিবলৈ আহে তেতিয়া আপোনালোকে প্ৰফাইল আপডেট কৰি ল'ব দেখিছে মই প্ৰথম প্ৰথম আধাৰ কাৰ্ডটো মই চিলেক্ট কৰি লৈছোঁ আইডি প্ৰুফত তাৰপিছত আধাৰ কাৰ্ডৰ লাষ্ট ফ'ৰ ডিজিট মোৰ ইয়াত ফিল আপ কৰিবলৈ আহিছে আধাৰ কাৰ্ডৰ মই লাষ্ট ফ'ৰ ডিজিট ফিল আপ কৰি ল'ম যদি আগতে আপোনালোকে কৰিছে আপোনালোকে ৰেজিষ্টাৰ কৰি থোৱা আছে তেনেহ'লে আপোনালোকে এইখিনি কৰাৰ প্ৰয়োজন নাই ডাইৰেক্ট আপুনি এইকণ স্কিপ কৰিব পাৰে তেতিয়া আপোনালোকে অনলাইন কৰা প্ৰচেছটো আপোনালোকে চাই ল'ব পাৰিব তেতিয়া দেখিছে মোৰ ডেট অফ বাৰ্থৰ কাৰণে আপোনালোকে যিটো ডকুমেণ্ট দিব খোজে সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব মই ক্লাছ টেনৰ মাৰ্কশ্বিটখন মই চিলেক্ট কৰি লৈছোঁ মাৰ্কশ্বিট হওক চাৰ্টিফিকেট হওক আপোনালোকে সেইখন চিলেক্ট কৰিব পাৰে য'ত আপোনালোকৰ ডেট অফ বাৰ্থটো দিয়া আছে দেখিছে এইদৰে আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব তাৰপিছত এড্ৰেছ চেড্ৰেছ এইখিনি আপোনালোকৰ দিয়া থাকিবই চেভ হেণ্ড নেক্সট কৰি দিব আপোনালোকে তাৰপিছত অ'কে কৰিব অ'কে কৰাৰ পাছত দেখিছে আপোনাৰ ডাটাখিনি চেভ হৈ যাব এইদৰে তাৰপিছত আপোনালোকৰ দিছে আদাৰ ডিটেইলছটো আপোনালোকে ফিল আপ কৰি ল'ব যদি এক্সাৰভিচেন হয় তেতিয়া ইয়েছ কৰিব নহ'লে ন কৰিব তাৰপিছত এইখিনি আপোনালোকে নিজৰ অনুসৰি আপোনালোকে ই এছ নকৰি ল'ব দেখিছে ইউ আৰ বি পি এল চাৰ্টিফিকেট হোল্ডাৰ দেখিছে আপোনালোক যদি বি পি এল চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে ই এছ কৰিব যদি নাই আপোনালোকে নৌৰাখিব পাৰে আপোনাৰ নামৰ নাথাকিলেও হ'ব আপোনাৰ ফেমিলিত যদি আপোনাৰ মা নামত বি পি এল চাৰ্টিফিকেট আছে তেতিয়াও আপোনালোকে ইয়েছ দিব পাৰে দেখিছে আপোনালোকে তাৰপাছত ছেভেন নেক্সট কৰি দিব ডাটাখিনি চেৰিব গৈছে এতিয়া মই ফিল আপ কৰিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছখিনি দেখিছে মই প্ৰথমৰ পৰাই এড কৰিব লাগিব এট নিউ কোৱালিফিকেশ্যনত গৈ মই ডাটাখিনি এড কৰিব লাগিব প্ৰথমতে ক্লাছ টেনৰ তাৰপৰা টুৱেলভৰ সেইদৰে এড কৰি যাব লাগিব যদি আপোনালোকে আগতে কৰি থৈছে আপোনালোকে গ্ৰেজুৱেশ্যন কৰাৰ সময়ত যদি আপোনালোকে ডাটা আপডেট কৰিছিলে বা এতিয়া যদি মাষ্টাৰ কমপ্লিট কৰিছে তেতিয়া আপোনালোকে নিজৰ প্ৰফাইলটো আপডেট কৰি ল'ব এতিয়া মই প্ৰথমতে ক্লাছ টেনটো মই চিলেক্ট কৰিম তাৰপিছত ইয়াত দিয়া আছে নেম অফ ডিগ্ৰী চাৰ্টিফিকেট এইকেইটা আপোনালোকে চিলেক্ট কৰি ল'ব ছাবজেক্ট নেমটো দিছে আপোনালোকে এইখিনি চিলেক্ট কৰি ল'ব এইদৰে তাৰপিছত আপোনালোকে ষ্টেটটো চিলেক্ট কৰিব বৰ্ড ইউনিভাৰ্চিটি এইখিনি চিলেক্ট কৰিব চেবা নে চি বি এছ ই ব'ৰ্ডৰ পৰা আপুনি পাছ কৰিছে সেইটো চিলেক্ট কৰি ল'ব তাৰপাছত আপোনালোকৰ ৰেটিং চিষ্টেম আছিলে নে চি জি পি আছিলে নে পাৰ্চেণ্টেজ আছিলে আপোনালোকে সেইটো চিলেক্ট কৰি ল'ব মই মাৰ্ক ছিষ্টেমটো চিলেক্ট কৰি লৈছোঁ তাৰপাছত ট'টেল মাৰ্ক কিমান মাৰ্ক অফ টেন কিমান আছিলে সেইখিনি আপোনালোকে ফিল আপ কৰি দিব সেইখিনি ফিল আপ কৰাৰ লগে লগে পাৰ্চেণ্টেজটো আপোনালোকৰ নিজে নিজে আহি যাব ফিল আপ কৰাৰ কোনো প্ৰয়োজন নাই কৰ্চ ডিউৰেশ্যন তাৰপাছত প্ৰাচিং ইয়াৰ এইখিনি আপোনালোকে ফিলাপ কৰি ল'ব লাগিব সেইখিনি আপোনালোকে শুদ্ধকৈ ফিল আপ কৰিব সম্পূৰ্ণ ফিল আপ কৰি হোৱাৰ পাছত আপোনালোকে ছেভ কৰি দিব চেভ কৰি দিয়াৰ পাছত দিছে মোৰ ডাটাটো ছেভ হৈ গৈছে যদি আপোনালোকৰ এডিট কৰিব লগা লগা থাকে তেতিয়া আপোনালোকে এডিট কৰিব পাৰে এতিয়া মই ক্লাছ টুৱেলভৰ ডাটাটো মই ফিল আপ কৰিছোঁ দিছে মই টুৱেলভটো চিলেক্ট কৰি লৈছোঁ আৰ্টছ কমাৰ্চ ছাইন্স কোনটো ষ্ট্ৰীমৰ পৰা পাছ কৰিছে এইটো চিলেক্ট কৰি ল'ব ষ্টেটটো চিলেক্ট কৰিব তাৰপিছত বৰ্ড নেমটো আপোনালোকে ফিল আপ কৰি ল'ব দেখিছে আপোনালোকে তাৰপিছত গ্ৰেডিং ছিষ্টেমটো আপোনালোকে মাৰ্ক চিলেক্ট কৰি ল'ব যদি চি জি বি এ হয় চি জি বি এ চিলেক্ট কৰি ল'ব তাৰপিছত কৰ্চ ডিউৰেশ্যনটো আপোনালোকৰ টু ইয়েৰ হ'ব হায়াৰ ছেকেণ্ডেৰীটো পাছিং ইয়েৰটো চিলেক্ট কৰিব তাৰপিছত পাছিং ডিভিজন কোন ডিভিজন পাই আপুনি পাছ কৰিছে এইটো চিলেক্ট কৰিব ছেভ কৰি দিব এইদৰে আপোনালোকে ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী গোটেইখিনি ডাটা আপোনালোকে আপডেট কৰি ল'ব পাৰে এইদৰে দেখিছে যদি এম ফিল পি এইচ ডি কৰি থৈছে তেনেহ'লে আপোনালোকে সেইখিনি ডিগ্ৰীও আপোনালোকে ইয়াত এড কৰিব পাৰিব এইদৰে মই ডিগ্ৰী ডাটাখিনি মই ফিল আপ কৰি লৈছোঁ দেখিছে এইদৰে ছাবজেক্ট ওৱানটো আপোনালোকে চিলেক্ট কৰিলে হ'ব আপোনালোকৰ মেজৰ কিহত আছিলে সেইটো আপুনি ছাবজেক্ট ওৱানত চিলেক্ট কৰি দিলে বাকীখিনি ফিল আপ নকৰিলেও হৈ যাব কোৱালিফিকেশ্যন ডাটাখিনি ফিল আপ কৰি হোৱাৰ পাছত চেভেন নেক্সট কৰিব যদি ৱৰ্ক এক্সপেৰিয়েঞ্চ আছে য়েছ কৰি ডাটাটো ফিল আপ কৰিব যদি নাই আপোনালোকে ন' চিলেক্ট কৰি পেলাই নেক্সট কৰিব পাৰে এতিয়া আপোনালোকে আপলোড কৰিব লাগিব আপোনাৰ ডকুমেণ্টখিনি প্ৰথম প্ৰথমতে দিয়া আছে দেখিছে আধাৰ কাৰ্ড তাৰপাছত এছ এছ এল চি পাছ চাৰ্টিফিকেট বি পি এল চাৰ্টিফিকেট বি এছ পাষ্ট চাৰ্টিফিকেট আপোনালোকে প্ৰভিজনেল চাৰ্টিফিকেটখনো দিব পাৰে অৰিজিনেলখন দিব লাগিব বুলিয়ে কোনো কথা নাই যদি আপোনাৰ অৰিজিনেল চাৰ্টিফিকেট নাই তেনেহ'লে আপোনালোকে প্ৰভিজনেলখন আপলোড কৰিব পাৰে অল্ড ছেমিষ্টাৰ বি এ মাৰ্কশ্বিট অৰ্থাৎ আপোনালোকৰ ফাৰ্ষ্ট ছেমি চেমৰ পৰা ছিক্স চেমলৈকে যিমানকেইখন মাৰ্কশ্বিট আছে সকলো মাৰ্কশ্বিট ইয়াত আপলোড কৰিব লাগিব তাৰপাছত এম এ মাৰ্কশ্বিট উইথ কনভাৰকেচন লিখিছে আপোনালোকে ব'ছ চাইড আপলোড কৰিব লাগিব যিখন ফাইনেল মাৰ্কশ্বিট আছে তাৰপাছত এম এ যিখন ফাৰ্ষ্ট পাছ চাৰ্টিফিকেট আছে সেইখন আপলোড কৰিব লাগিব অৰিজিনেল নহ'লেও হ'ব যদি আপোনাৰ প্ৰভিজিনেল বা কলেজৰ পৰা দিয়াখন আছে আপোনালোকে সেইখনো আপলোড কৰিব পাৰে তাৰপাছত এম এ অল্ড ছেমিষ্টাৰ মাৰ্কশ্বিট অৰ্থাৎ আপোনালোকে চাৰিটা চেমিষ্টাৰ চাৰিটা চেমিষ্টাৰৰে এটা চিংগল পি ডি এফ কৰি আপোনালোকে আপলোড কৰিব লাগিব ইয়াত দেখিছে এইদৰে আপোনালোকে ডকুমেণ্টখিনি ইয়াত আপলোড কৰি দিব যদি ডকুমেণ্টৰ ছাইজ দিয়া আছে আপোনালোকৰ ফাইভ এম বি হ'ব লাগিব আৰু সকলো ডকুমেণ্ট আপোনালোকে পি ডি এফ আকাৰে আপলোড কৰিব লাগিব ইয়াত কৈ দিয়া হৈছে আপোনালোকে পি ডি এফ আকাৰে গোটেই ডকুমেণ্টখিনি আপলোড কৰি ল'ব মাৰ্কশ্বিটখিনি আপোনালোকে খালী ভালদৰে আপলোড কৰিব বি এ হ'লে আপোনালোকৰ গোটেই ছটা চেমিষ্টাৰ আপোনালোকে আপলোড কৰিব লাগিব ছটা চেমিষ্টাৰৰ এটা চিংগল পি ডি এফ কৰি পেলাই আপলোড কৰিব লাগিব যদি আপোনাৰ বেগ আছিলে বেগ থকাখন নালাগে যিখন আপোনাৰ ফাইনেল মাৰ্কশ্বিট সেইখন আপোনালোকে আপলোড কৰিলেই হৈ যাব এই পিছে আপোনালোকে আই আপচনটোত গৈ পেলাই আপলোড কৰাৰ পাছত আপোনালোকে ডকুমেণ্টটো ভিউ কৰি চাব পাৰে এইদৰে সকলো শিকে আছেনে নাই তাৰপাছত আপোনালোকৰ ফটো আৰু চিগনেচাৰ আপলোড কৰিব লাগিব ফটো আৰু ছিগনেচাৰো চাইজ দিয়া আছে আপোনালোকে ছাইজকেইটা চাই ল'ব সেই চাইজ অনুসৰি আপোনালোকে ফটোৰ ছিগনেচাৰটো বনাই পেলাই আপোনালোকে আপলোড কৰি দিব আপলোড কৰি হোৱাৰ পাছত আপোনালোকে ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ লগে লগে আপোনাৰ প্ৰফাইলটো কমপ্লিট হৈ যাব এই মাই প্ৰফাইলত গৈ পেলাই আপোনালোকে গোটেইখিনি ডাটা এবাৰ চেক কৰিব পাৰে নহ'লে আপোনালোকে ভিউ প্ৰফাইলত গৈ পেলাই আপোনাৰ সম্পূৰ্ণ প্ৰফাইলটো এবাৰ এইদৰে চেক কৰিব পাৰে যদি আপুনি প্ৰিণ্ট কৰি ৰাখোঁ বুলি ভাবে বা পি ডি এফৰ কাৰে ছেভ কৰি ৰাখোঁ বুলি ভাবে তেতিয়া প্ৰিণ্ট অপশ্যনটোত গৈ পেলাই আপোনালোকে ছেভ কৰি ৰাখিব পাৰে নহ'লে আপোনালোকে প্ৰিণ্ট কৰি ৰাখিব পাৰে এইবাৰ আপোনালোকে ভালদৰে চাই ল'ব যদি কিবা ভুল হৈ আছে তেনেহ'লে আপোনালোকে এডিট কৰি ল'ব পাৰিব এপ্লাই কৰাৰ আগত আপোনালোকে দুবাৰ তিনিবাৰ নিজৰ প্ৰফাইলটো ভালদৰে চেক কৰিব এতিয়া এপ্লাই কৰাৰ সময়ত আপোনালোকে কিদৰে কৰিব চাওক দেখিছে মোৰ প্ৰফাইলটো কমপ্লিট হৈ গৈছে ইতিমধ্যে এতিয়া মই এপ্লাইটো কিদৰে কৰিম সেইটো দেখুৱাই দিছোঁ এপ্লিকেঞ্চ চেকশ্যনত যাব তাৰপিছত এপ্লাই ছেকশ্যনত যাব আপোনালোকে দেখিছে ঠিক আছে এপ্লিকেণ্ট চেকশ্যনত গৈ এপ্লাই চেকশ্যন অপশ্যনটো আপোনালোকে ক্লিক কৰি দিব তাৰপাছত তলে সকলো আপোনালোকে দেখিবলৈ পাব কম্বাইন কম্পিটেটিভ একজামিনেশ্যন চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰৰ অনলাইন আবেদন চলি আছে ডেছক্ৰিপশ্যনত মই ভিডিঅ' দি ৰখা হৈছে সেই ভিডিঅ'টো চাই পেলাই আপোনালোকে সেই পষ্টৰ বাবেও আবেদন কৰিব পাৰিব মিনিমাম কোৱালিফিকেশ্যন আপোনালোকে গ্ৰেজুৱেট বিচৰা হৈছিলে সেই প'ষ্টৰ বাবে এতিয়া দেখিছে এইদৰে আপোনালোকৰ চি চি যিখন ফৰ্ম এপ্লিকেশ্যন ফৰ্ম সেইখন খোল খাই যাব ইয়াৰ পৰা আপোনালোকে এইখিনি চিলেক্ট কৰি ল'ব যদি গভমেণ্ট এমপ্লয়ী হয় ই এছ কৰিব যদি নহয় ন কৰিব ছাপৰ্টিং ডকুমেণ্টত আপোনালোকৰ দিয়া আছে তিনিটা অপশ্যন এমপ্লয়মেণ্ট এক্সেঞ্জ পি আৰ চি আৰু কাষ্ট চাৰ্টিফিকেট আপোনাৰ ওচৰত যোনখনেই এভেইলেবল আছে আপোনালোকে সেইখন চিলেক্ট কৰি ল'ব তাৰপিছত যদি ডিগ্ৰী এড কৰিম বুলি ভাবে ইয়াৰ পৰা আপোনালোকে ডিগ্ৰী এড কৰিব পাৰে তাৰপিছত একজামিনেশ্যন জোনটো আপোনালোকে চিলেক্ট কৰি ল'ব কোনখন ডিষ্ট্ৰিকত আপোনাৰ একজামিনেশ্যন জোনটো দিব বিচাৰে মই যোৰহাটটো চিলেক্ট কৰি লৈছোঁ আপোনাৰ যোনখন ডিষ্ট্ৰিকতে সুবিধা হয় সেইখন ডিষ্ট্ৰিক্ট চিলেক্ট কৰি ল'ব ইয়াত দিয়া আছে দেখিছে আপোনালোকৰ ডিক্লেৰেশ্যন ফৰ্ম এ মই যিখন প্ৰথমতে দেখুৱাইছিলোঁ আপোনালোকক সেইখন ইয়াত আপলোড কৰিব লাগিব আপোনালোকে ডাউনলোড কৰা লিংকটো মই ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ আপোনালোকে সেই লিংকত গৈ আপোনালোকে পি ডি এফটো ডাউনলোড ল'ব পাৰিব প্ৰথমতে ফৰ্ম এখন আপোনালোকে ফিল আপ কৰি আপলোড কৰিব লাগিব দেখিছে তাৰপিছত আপলোড কৰিব লাগিব আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ইয়াত দেখিছে এডভাৰটাইজমেণ্ট নং আপোনালোকে এডভাৰটাইজমেণ্ট পি ডি এফটোত দেখিবলৈ পাব তাৰপাছত আপোনালোকে এমপ্লইমেণ্ট এক্সেঞ্জ বা পি আৰ চিখন আপলোড কৰিব লাগিব তাৰপাছত দিয়া হৈছে নাম্বাৰ অফ এটেম্প আপোনালোকে যদি চি চি ই একজাম আগত দিছে তেনেহ'লে কেই নম্বৰবাৰ কিমান বাৰ দিছে বা এইটো কেই নম্বৰ এটেম্প আপোনালোকে সেইটো ইয়াত ফিল আপ কৰিব লাগিব তাৰপিছত আণ্ডাৰটেকিংটো টিকমাক দিব এপ্লিকেশ্যন ফৰ্মখন প্ৰিভিউ কৰিব এবাৰ প্ৰিভিউ এপ্লিকেশ্যনত ক্লিক কৰিব গোটেইখিনি ফিল আপ কৰি হৈ যোৱাৰ পাছত প্ৰিভিউ এপ্লিকেশ্যনত ফিল আপ চিলেক্ট কৰাৰ লগে লগে আপোনাৰ সম্পূৰ্ণ এপ্লিকেশ্যনখন এইদৰে প্ৰিভিউ হ'ব দেখিছে আপোনালোকৰ এইদৰে সম্পূৰ্ণ এপ্লিকেশ্যনখন প্ৰিভিউ হ'ব তাৰপাছত আপোনালোকে তলত ছাবমিট অপশ্যন পাব ছাবমিট অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ পে'মেণ্টৰ পেজটো খোল খাই যাব অলপ সময়দৰে লোডিং হ'ব লিখিছে আপোনালোকে অলপ সময় ৱেইট কৰি দিব তাৰপাছত আপোনালোকৰ পে'মেণ্ট কৰা পেজটো এইদৰে খোল খাই যাব লিখিছে এতিয়া আপোনালোকে পে'মেণ্ট কৰিব লাগিব আপোনাৰ কেটেগৰী ৱাইজ কিমান পে'মেণ্ট আহে সেইটো আপোনালোকৰ শ্ব' কৰিব পে' অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব লাগিছে পে' অপশ্যনটোত মই ক্লিক কৰি দিম আপোনালোকে ডেবিট কাৰ্ড ইউ পি আই থ্ৰেদি আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব যিকোনো মেথডৰ থ্ৰেদি আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব দেখিছে মই প্ৰাইভেচিৰ কাৰণে মই ডাটাখিনি ব্লাৰ কৰি ৰাখিছোঁ পে'প অপশ্যনটো যেতিয়া আপোনালোকে ক্লিক কৰিব তেতিয়াই আপোনালোকৰ পে'মেণ্টৰ পেজটো অলপ সময় আপোনালোকে ৱেইট কৰি দিব তাৰপিছত দেখিছে মোৰ পে'মেণ্ট কৰা পেজটো ইয়াত খোল খাই গৈছে আপোনালোকে পে'মেণ্ট এইটোৱে অপশ্যনটো টিকমাক দিব তাৰপিছত এক্সিছ জি পে' ন' চাৰ্জ যিটো আহিছে সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব এগ্ৰী কৰি প্ৰচিড ফৰ পে'মেণ্ট অপশ্যনটো ক্লিক কৰিব অ'কে কৰি দিব ইয়াত আহিছে আপোনালোকে ইউ পি আই ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড ইণ্টাৰনেট বেংকিং সকলো মাধ্যমেৰে আপোনালোকে পে'মেণ্টটো কৰিব পাৰিব মই ইউ পি আই থ্ৰেদি কৰি দেখুৱাই দিছোঁ ডিক্লেৰেশ্যনটো আপোনালোকৰ টাৰ্ম এণ্ড কণ্ডিশ্যনটো টিকমাক দি ল'ব তাৰপাছত ইউ পি আই দি ফিল আপ কৰি ভেৰিফিকেশ্যন ক'ডটো ফিল আপ কৰি আপোনালোকে কমপ্লিট পে'মেণ্ট অন ফোন সেই অপশ্যনটো চিলেক্ট কৰিব তাৰপিছত আপোনাৰ ফোনত পে'মেণ্টৰ ৰিকুৱেষ্টটো পঠিয়াব পে'মেণ্টটো আপোনালোকে কৰি দিয়াৰ লগালক আপোনাৰ পে'মেণ্টটো ছাকচেছ হৈ যাব দেখিছে ছাকচেছ বুলি মোৰ আহি গৈছে পে'মেণ্টৰ ৰিচিপ্টটো লগালগ আপোনালোকৰ জেনেৰেট হৈ যাব দেখিছে এইদৰে আপোনালোকে অতি সহজতে ইউ পি আই থৈ দি আপোনালোকে পে'মেণ্টটো কৰি ল'ব পাৰিব ট'লেছ প্ৰ'লডাৰ্ণ কৰি আপোনালোকে প্ৰিণ্ট প্ৰিণ্ট কৰি ৰাখিব পাৰে যিটো পে'মেণ্টৰ ৰিচিপ্ট আপোনালোকৰ জেনেৰেট হৈছে সেইটো আপোনালোকে প্ৰিণ্ট কৰি ৰাখিব এইদৰে এইদৰে আপোনালোকে অতি সহজতে কম্বাইন কম্পিটিটিভ এক্সামৰ বাবে অনলাইন আবেদন কৰিব পাৰিব যদি কিবা অসুবিধা পায় অনলাইন আবেদন কৰোঁতে যদি কিবা ডাউট থাকে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি জনাব আমি যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম তাৰপিছত আপোনালোকে এপ্লিকেণ্ট কৰ্ণত গৈ পেলাই আপোনালোকে চাব পাৰে ডাটাখিনি ইয়াত আহি যাব আপোনালোকৰ ইয়াৰ পৰা আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি ৰাখিব পাৰে কিছুমানে কয় আজি যদি আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিছে যদি আপোনাৰ পে'মেণ্টটো নহ'লে তেনেহ'লে আপোনালোকে পুনৰ এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰাৰ প্ৰয়োজন নাই আপোনালোকে মায়ে এপ্লিকেণ্ট এপ্লিকেশ্যনত গৈ পেলাই আপোনালোকে গোটেই ডাটাখিনি পাই যাব তাত গৈ পেলাই পুনৰ পে'মেণ্টটো কৰি দিলেই হ'ব এপ্লিকেশ্যন ফৰ্মখন পুনৰ ফিল আপ কৰাৰ প্ৰয়োজন নাথাকে বহুতীয়াভাৱে দুবাৰ তিনিবাৰ অনলাইন কৰিব লাগিব পে'মেণ্টটো নহ'লে তেনেকুৱা নহয় আপোনালোকে এবাৰ ফৰ্মখন ছাবমিট কৰি দিয়াৰ পাছত পুনৰ আকৌ ফৰ্ম ফিল আপ কৰিব নালাগে কেৱল পে'মেণ্টো কৰিলেই আপোনালোকৰ হৈ যাব এইদৰে অতি সহজতে আপোনালোকে কম্বাইন কম্পিটিটিভ একজামটোৰ বাবে অনলাইন পে'মেণ্ট কৰিব পাৰিব যদি কিবা অসুবিধা পায় তেন্তে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে